অভাব আছে পানী নাই ফ্লপছত পৰিণত জলজীৱন মিছন অসমত জলজীৱন আঁচনিৰ পুতৌজনক অৱস্থা আন আন ৰাজ্যতকৈ অসমত সামুকীয়া গতিত চলিছে জলজীৱন মিছনৰ কাম 65,56,228টা ঘৰৰ বিপৰীতে 25,01,178টা ঘৰত আছে পানীৰ টেপ পঞ্জাৱ বিহাৰ গুজৰাটতকৈ অসমত মাত্ৰ 38.15% হৈছে কাম কেন্দ্ৰীয় চৰকাৰৰ তথ্যত উন্মোচিত হৈছে অসমৰ জলজীৱন মিছনৰ কাম কাজ বহু ৰাজ্যত সফলভাৱে আগবাঢ়িছে জলজীৱন মিছন কিন্তু অসমত লেহেমীয়া গতিত আগবাঢ়িছে জলজীৱন মিছন প্ৰায় সংখ্যক টেপৰ পৰা নোলায় পানী বিশুদ্ধ খোৱা পানী প্ৰদানৰ নামত প্ৰহসন টেপ স্থাপনৰ এবছৰ পিছতো বহু পৰিয়ালে লাভ কৰা নাই পানী News Desk, Prime 8.